গৌৰৱ গগৈ ডাঙৰীয়া ইয়াৰ সাংসদ আছিলে, আজি তেওঁ ইয়াত প্ৰচাৰ চলাবলৈ আহিব, তাতে লৈ বিজেপিৰ ৰাতি টোপনি নাইকিয়া হ'ল। আমি বৈধভাৱে আমি এডমিনিষ্ট্ৰেশ্যনক জনাইছোঁ আৰু জনাই পেলাই আমি আজি কেইবাদিনৰ পৰা তেওঁলোকৰ পাৰ্মিশ্যনটো বিচাৰিছোঁ। এবাৰ এডমিনিষ্ট্ৰেশ্যনে পাৰ্মিশ্যন দিয়ে, এবাৰ নিদিয়ে। আপোনাৰ বিজেপিয়ে ইমান ভয় খাইছে, তেওঁলোকে আজি য'তে ত'তে তেওঁলোকক বাধা দিয়াৰ এটা চেষ্টা কৰিছে। এতিয়া ৰাইজৰ স্বতঃস্ফূৰ্তভাৱে যিটো সঁহাৰি পাইছে সেইটোতে আজি ভয়ত ত্ৰস্তমান হৈছে। গৌৰৱ গগৈ ডাঙৰীয়াৰ জনপ্ৰিয়তাটো মই আগত দেখিছিলোঁ যে এতিয়াতে ইমান দ্ৰুতগতিত বৃদ্ধি হৈছে, যোৱাকালিৰ পৰা আৰু প্ৰতিপন্ন হৈছে। কাৰণ মই নিজেই ইমান দিন ৰাজনীতিত থাকি পেলাই মই দেখিলোঁ যে কোনোবা এজন মানুহ, কোনোবা এজন নেতা অহাৰ ক্ষেত্ৰত যিধৰণে মানুহৰ উথপ থপ লাগিছে, সকলো শ্ৰেণীৰ মানুহৰ যিদৰে উথপ থপ লাগিছে, সেই সময়খিনিত বিজেপি যেনেদৰে ত্ৰস্তমান হৈ আজি আপোনাৰ বিভিন্ন ধৰণেৰে তেওঁলোকে ইয়াত বাধা দিবলৈ চেষ্টা কৰিছে, সেই কথা বতৰাবিলাক মই আপোনালোকৰ যোগেদি ৰাইজক জনাইছোঁ। ৰাইজে যিদৰে আমাক কৈছে যে আপোনালোকে গৌৰৱ গগৈ ডাঙৰীয়াৰ কাৰণে আমি আগমনত ৰখি আছোঁ, মই গৌৰৱ গগৈ ডাঙৰীয়া ইয়াৰ এজন বাসিন্দা হিচাপে মই তেওঁলোকক পুনৰবাৰ আদৰণি জনাইছোঁ আৰু স্বাগতম জনাইছোঁ। তেওঁক নুসুধে এই কথাটোতে এজন এম পি আছিলে, এম পিজনক তেওঁ ক'লে যে তুমি এইবাৰ এম পি উঠিব নালাগে, তোমাক মই মন্ত্ৰী কৰিম, তোমাক মই বিধায়ক কৰিম। সেই বিধায়কজন তাত উঠিব নোৱাৰিলে, সেই কথাবিলাক ঢাকিবৰ কাৰণে এইবিলাক কথা কৈ আছে। আমাৰ যিটো হয়তো পৰিষ্কাৰ কালি জানিবই, পৃথিৱীয়ে জানে যে হিমন্ত বিশ্ব শৰ্মাই তাত কাক টিকট দিব বিচাৰিছিল, নোৱাৰিলে দিবলৈ। এই নোৱাৰা কথাটো তেওঁ কেনেকৈ সুধিবলৈ সহক্ত কৰে, কাৰণ আপোনালোকক কাৰাকে কৈ দিব কোন চেনেলৰ ক'ৰ পৰা আহিছে কি কথা। মই অফিচিয়েলি আপোনালোকৰ ওচৰতে কৈছোঁ, হয়নে নহয় কওক, নামটো কৈ দিম নেকি তেওঁলোকক। আজি পল্লৱ এটা সময়ত আমাৰ লগতে আছিল, ময়ে তেখেতক বহুত এতিয়া স্বীকাৰ নকৰোঁ, এইবিলাক খাই পাত খোলা মানুহটো স্বীকাৰ কৰে নকৰে মই নাজানো। এই আমলখি বাগানত ময়ে পাইছিলোঁ, তেতিয়া আচাৰ ছেক্ৰেটৰী আছিলে, দি পেলাই মই আপোনাৰ বিভিন্ন ক্ষেত্ৰত সহায় কৰিছোঁ। তেওঁ স্বীকাৰ নকৰিব, তেওঁলোকক বাৰু হিমন্ত বিশ্বই সকলো দিছে, কিন্তু তেওঁক আজি চিটটো যে দিব নোৱাৰিলে সেই কথাটো আজি কোনো নুসুধে, কোনো নকয়, আমি আমাক ওচৰতে পাই যুৱতীয়াই ধৰে। থেংক ইউ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।